बुलडोजार चलिसे बुलडोजारे मोहारी निसे दुकान घर जीवन और जीविका एया दिल्लीर जहांगीरपुर दृश्य बुधबारे बुलडोजारे दुकान भांगी दियार पासत एइदरे पड़ी रहा खुचुरा पैसाबूर बुटलिसे एटा शिशुए धर्मर नामत कोने समदल उलियाइछे धर्मर नामत कोने तरवाल देखुवाइछे धर्मर नामत कोने राजनीति करिछे हेया शिशुए नाजाने किन्तु धर्मर ठिकादारसकलर बाबे पितृ मातृर दुकानखन चकुर सन्मुखते बुलडोजारे मोहारी पेलुवा देखिछे एइ शिशुटिये तार पासत एनेदरे पड़ी रहा पैसाबूर बुटलिसे शिशुटिये एने अनेक दृश्य एटा भाइरल होइ पड़िछे धर्मर बेपारी धर्मर ठिकादार सकले एक देशक किदरे नरक करि तुलिछे कण कण शिशुहतर सपनबूर किदरे मोहारी पेलाइछे हेयाइ एइ छबिबूरे कइ गैछे बुधबारे जहांगीरपुरीर उच्चतम न्यायालयर आदेशर पाछतो दुघंटा धरि चलिल बुलडोजार बुलडोजारक लै उत्साहित आछिल सकलो सकलोए भाबिछिल एटा निर्दिष्ट सम्प्रदायर विरुद्धे चलिछे बुलडोजार কিন্তু সঁচাকৈ যেতিয়া বুলডোজার আহি পালে প্ৰথমে চলিল এজন পণ্ডিতৰ ঘৰত এয়া আজতকৰ বাতৰি বাতৰিটোৰ মতে জাহাঙ্গীৰপুৰীত সকলোতকৈ প্ৰথমতে বুলডোজার চলিল ৰমন ঝা নামৰ এজন পণ্ডিতৰ দোকানত বুলডোজার অহালৈকে তেওঁ কল্পনাই কৰিব পৰা নাছিল যে এজন হিন্দু পণ্ডিতৰ দোকানতো বুলডোজার চলিব পাৰে নগৰ নিগমৰ মানুহেও কৈছিল পণ্ডিত চিন্তিত হোৱাৰ দৰকাৰ নাই কিন্তু বুলডোজারে প্ৰথমে ভাঙিলে ৰমন ঝাৰ দোকানখন 1985 চনৰ পৰাই হেষ্ট পান তামোলৰ দোকান দি আহিছিল পূজা পাঠ কৰাৰ উপৰি দোকান দি তেওঁ মাহিলী 5000 টকা উপাৰ্জন কৰিছিল কিন্তু ধৰ্মৰ নামত চলা উন্মাদনাই এইজন হিন্দু পণ্ডিতৰ জীৱিকাৰ উৎস ধ্বংস কৰি পেলালে জাহাঙ্গীৰপুৰী জনতাই চিঞৰিছে আমি হিন্দু হয় আমি হিন্দু মুছলমান একেলগে থাকিব বিচাৰো কিন্তু ধৰ্মৰ বেপাৰী ধুৰন্ধৰ ৰাজনৈতিক আৰু ঘৃণাৰ প্ৰচাৰক টিভি চেনেলবোৰে নুবুজে মানুহৰ ভাষা তেওঁলোকে কেৱল বিভেদ বিয়পাব বিচাৰে আজতকৰ সাংবাদিক অঞ্জনা অংকাশ্যপে কিদৰে বুলডোজাৰক লৈ উৎসাহ দেখুৱাইছিল কিদৰে দুৰ্ভগীয়া জনতাই তেওঁক আইনা দেখালে কিয় আজতকৰ সাংবাদিক গৰাকীয়ে পলায়ন কৰিলে সেয়া চাওক এই ভিডিঅত জো অবৈধ হে ৱো টুটেগা আজ জাহাঙ্গীৰপুৰী কি গলিয়ো সে সাফ হে চাহে ৱো মছজিদ হো চাহে ৱো জুস কৰ্ণৰ হো জো অবৈধ হে ৱো হৰ হাল মে টুটেগা স্থানীয় লোগো কা বিৰোধ হো ৰা হে স্থানীয় লোগো কা বহুত জ্যাদা বিৰোধ হে लेकिन बावजूद इसके बताओ सुप्रीम कोर्ट का ऑर्डर नहीं आया रोक लिया तो फिर कुछ और फोड़ हो रहा है हम लोग का गरीब मैम मेरा नाम सोनू है मैडम हम हिंदू है ठीक है ना फिर भी हम हिंदू मुसलमान एक साथ होकर रहते हैं पूरा रोजगार गया मैडम यहाँ पे सारे सारे दुकान यहाँ से चलना पड़ेगा यहाँ से पुलिस हमें हटने के लिए कह रही है हट रहे लेकिन यहाँ से हम आपको दिखा रहे हैं देखिए पूरा जो आगे वाला हिस्सा था स्थानीय এইদৰে এছাম ৰাজনীতিক এছাম সাংবাদিকে বুলডোজাৰক ঘৃণাৰ অস্ত্ৰ হিচাপে প্ৰতিষ্ঠা কৰিব বিচাৰিছে জনতাই কৈছে আমাক সকলোকে একেলগে থাকিবলৈ দিয়ক আমাৰ জীৱিকা ধ্বংস নকৰিব কিন্তু জনতাৰ এই আৰ্তনাত নেদেখুৱাই টিভি চেনেলে শুনিব নিবিচাৰে ধৰ্মৰ নামৰ ৰাজনৈতিক দোকান চলোৱাসকলে আপোনাকো শুনিবলৈ দিয়া নহয় সৰ্বসাধাৰণজনৰ মনৰ কথা আপোনাক দেখুওৱা হ'ব বুলডোজাৰে এফালৰ পৰা মোহাৰি নিয়াৰ দৃশ্য ঘৃণাৰ অস্ত্ৰ হিচাপে আপোনাৰ সন্মুখত দাঙি ধৰা হ'ব বুলডোজাৰক কিন্তু সঁচাই যেতিয়া বুলডোজাৰ চলিব হিন্দু মুছলমান সকলোৱে ভুগিব যি কথা আপোনাক জানিবলৈ দিয়া নহ'ব।